হেল্ল' বন্ধুসকল আমি যে ধান ৰুইছিলোঁ আমাৰ যিটো নেকি মুক্তিয়া অঞ্চলত আমি চিলাপথাৰ ওচৰতে আছোঁহি আৰু সেই চিলাপথাৰ ওচৰত য'ত নেকি আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজি তাৰ অধীনত যিখিনি নেকি আমি ধান দিছিলোঁ সেই ধানখিনিৰ অৱস্থা এতিয়া এনেকুৱা চব কি সুন্দৰ হৈছে আৰু এই দাদা তেখেতে কৰিছিলে খেতিখিনি আপোনালোকে নিশ্চয় দেখিছে কঠীয়া পৰা আৰম্ভ কৰি ৰোৱাৰ পৰা আৰম্ভ কৰি তাৰপিছতো আমি দেখাইছিলোঁ ষ্টেপ বাই ষ্টেপ আৰু গোটেইকেইজন ফাৰ্মাৰকে মই দেখাবলৈ চেষ্টা কৰিম যিখিনি নেকি ধান আমি ৰুইছিলোঁ বা কিদৰে ট্ৰিটমেণ্ট কৰিব কৈছিলোঁ তেখেতে তাৰমানে একজেক্ট সেইটো হিচাপে ফ'ল' কৰিছে আৰু এতিয়া তেখেতৰ খেতিপথাৰখিনি চাবলৈ যাওঁ আৰু তেখেতনো কেনেকুৱা হৈছে গোটেইখিনি চাম আৰু দেখাম আপোনালোকক আৰু স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব আৰু ভিডিঅ'বিলাক চাবলৈ আপোনালোকে ফেচবুকতো চাব পাৰিব বা ইউটিউবত চাব পাৰিব আৰু ইউটিউবৰ লিংকটো দিয়া থাকে ফেচবুকত আৰু ফে ইউটিউবতো দিয়া থাকে ফেচবুকৰ লিংকটো চাব পাৰিব আপোনালোকে চাওক কি সুন্দৰ হৈছে আৰু যিখিনি নেকি বিনা ধান এলেভেন বুলি কয় আৰু মেচিনে ৰুইছিলোঁ আমি আৰু মেচিনে ৰুলেনো কিমান উৎপাদন পায় সেই শেষত আমি উৎপাদনখিনি আপোনালোকে দেখাব যত্ন কৰিম সেইটো কাৰণে চাই থাকিব থেংক ইউ আপোনালোকে দেখিবলৈ পাইছেনে চাওক আমি লাইনত কৰাৰ কাৰণে কি সুন্দৰভাৱে ধানখিনি তাৰমানে লাইনত হৈছে আৰু তেখেতে তাৰমানে চাফ চিকুণ বা কিন্তু নেকি ঘাঁহ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তেখেতে পাৰিছে আৰু তেখেতে ঘাঁহ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে কিছুমান হাতেও তেখেতে কৰিছে বাই তাৰমানে ইউজিং হেণ্ড আৰু কিছুমান তেওঁ কেমিকেল পদ্ধতিয়েও তেওঁ ইউজ কৰিছে চাওক কি সুন্দৰ তেখেতৰ খেতি পথাৰখন চাওক ঘাঁহ এজালিও নাই আৰু ইয়াত নিশ্চয় ধান ভাল হ'ব আপোনালোকক দেখাম গোটেইখিনি এই তাত ঘাঁহ সোমাই আছেনি সেইখিনি হেৰি কৰি দিব উখালেই দিব আপুনি নহ'লে আপুনি ঘাঁহবিলাক কেনেদৰে হেৰি কৰিছিলে অলপ কৈ দিয়ক দৰ্শকসকল ঘাটেৰে উঘালিছে নে না বেলেগ কিবা দৰৱ কৰিছে নাই দৰৱ নকৰিলে নিজৰ নিউজ কৰা নাই চালি চিজনত ইউজ কৰিব দেই মই হেৰি হাতেৰে মানে কোৰেৰে মাৰিছোঁ আৰু ইয়াক মানে অঁ এইবিলাক চক তেখেতে তাৰমানে কোৰে সৰু সৰুকৈ হেৰি কৰি হেৰি কৰি দিছে চাফা কৰিছে তেখেতে আৰু সেই গতিকে তেখেতৰ ইমান সুন্দৰ আৰু এই এনেকুৱা যদি ঘাঁহ বন থাকে এইবিলাক থাকিব দিব এইবিলাক অনিষ্টকাৰী নহয় এইবিলাক ঘাঁহ এইবিলাক খেতিপথাৰৰ কাৰণে বহুতেই ভাল হয় আৰু চাওক লাইনত কৰাৰ কাৰণে কি সুন্দৰ দেখিছে লাইনটো চাওকচোন আপোনালোকে কি সুন্দৰ দেখিছে চাওক কি সুন্দৰ আৰু ইয়াৰ গোচাবিলাক চাওক চাইজবিলাক ভাল হৈছে আৰু অলপ দেখাই দিছোঁ আমি আপোনাৰ খেতিপথাৰখন বৰক আৰু ঘাঁহ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আপোনালোকে কেনেদৰে ঘাঁহ নিয়ন্ত্ৰণ কৰিব আৰু তাৰ ভিডিঅ' মোৰ আমাৰ ফেচবুকতো দিয়া আছে বা ইউটিউবতো দিয়া আছে আপোনালোকে চাই ল'ব ঘাঁহ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমাৰ কিছুমান চিলেক্টেড তাৰমানে আমাৰ কিছুমান কেমিকেল থাকে সেই কেমিকেলবিলাক আমি ইউজ কৰিব লাগে কিন্তু এইবিলাক ঘাঁহৰ কাৰণে নহয় সেইবিলাক ধানৰ মাজত যিবিলাক নেকি চফ্ট বন থাকে কিছুমান আৰু এইবিলাকৰ কাৰণেও দৰৱ আছে কিন্তু এইবিলাকৰ দৰৱটো আমি এই ঘাঁহত তাৰমানে আমাৰ ধানত তাৰমানে ইউজ কৰিব নোৱাৰোঁ তাত আমি হাতে উঘালিব লাগিব সেইবিলাক আৰু চাওক কি সুন্দৰ হৈছে চাওক কি সুন্দৰ লাইনিং হৈছে আৰু আফটাৰ মে বি টেন ডেইজৰ পিছত মই দেখাম তেতিয়া আমাৰ যিবিলাক নেকি ধানবিলাক গেঁৱলী হ'ব গেঁৱলী হোৱাৰ পিছত দেখাম মই আপোনালোকক চাই থাকিব আৰু চাওক এই আলি পদূলিবিলাক একচুৱেলি চাফা কৰি ৰাখিব লাগে যিহেতু চাফা নকৰিলে আমাৰ পোক পতংগবিলাকে আক্ৰমণটো বেছি কৰিবলৈ সুবিধা পায় সেই গতিকে চাফা ৰাখিব লাগে আৰু এইবিলাকো চাফা ৰাখিব লাগে এক্সোৱেলি ঘাঁহবিলাক আমি কাঁচি এখনলৈ কাটি দিব লাগে আৰু চখ কি সুন্দৰ লাইনিং হৈছে চখ আমাৰ দেখি পাইছে নহয় কি সুন্দৰ লাইনিং এইবিলাক চব মেচিনে ৰোৱা হয় আৰু মেচিনেৰে ৰুই পেলাই যিটো নেকি বিনা ধান ইলেভেন বুলি কয় চখ কি সুন্দৰ হৈছে দেখিছে নহয় আৰু ভিডিঅ'বিলাক চাব আপোনালোকে আৰু তাত আৰু এটা কথাৰ কাৰণে মই এই ভিডিঅ'টো একচুৱেলি প্ৰস্তুত কৰিছোঁ আমাৰ তাত আমাৰ যিমানখিনি ধানৰ অসুখ বা কীট পতংগ বা নিগনি আৰু সেই গোটেইখিনি ভিডিঅ' তাৰমানে এটা সন্নিৱিষ্ট কৰি মই এটা পডকাষ্ট আৰু এটা প্লে'লিষ্ট মই প্ৰস্তুত কৰিছোঁ সেইটো চাব আপোনালোকে তেতিয়া আপোনালোকে বুজি পাব আৰু এইদৰে চাওক এই ঘাঁহডাল এইডাল ঘাঁহ তাৰমানে অপ্ৰয়োজনীয় হয় উঘালি দিব লাগিব যিহেতু সাৰটো বহুত খাই দিয়ে চাই থাকক কি সুন্দৰ হৈছে চাওক কি ধুনীয়া আৰু গোটেই প্লটটো মই দেখাই দিছোঁ বহুত সুন্দৰ হৈছে বহুত ধুনীয়া হৈছে চাব আপোনালোকে আৰু এইটো বড়ো ছিজন আমাৰ দুহেজাৰ চৌবিছ চনত আমি কৰিছোঁ এতিয়া চাই থাকক ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু কিবা জানিব বিচাৰিলে আপোনালোকে ক কমেণ্ট কৰিব নহ'লে কণ্টেক্ট নাম্বাৰ দিয়া থাকে কণ্টেক্ট কৰিব আপোনালোকে থেংক ইউ ধন্যবাদ